লাষ্ট চানডে মাৰ ঘৰত আছিলোঁ আৰু ভাবিলোঁ বাহিৰত ডিনাৰ কৰি আহোঁ বুলি। হোটেল অইলফিলখন সদায় দেখি থাকোঁ, চ' তাতেই গ'লোঁ আমি ডিনাৰ কৰিবলৈ। মা পাপা আৰু মই এফালে, বাহঁতৰ ফেমিলিটো আহিলে। সোমাই এটা ধুনীয়া এটা পৰিৱেশ আছিলে। তাৰপিছত আমি খানা অৰ্ডাৰ কৰি একেবাৰে টপ ফ্লৰ গ'লোঁ য'ত প্লে ষ্টেচনটো আছে। ৰুহিৰ আচলতে বিৰাট খেলিবলৈ মন আছিলে, চ' তাইৰ কাৰণে আমি ওপৰলৈ গ'লোঁ। আৰু এইটো ফিফ্থ ফ্ল'ৰত চুইমিং পুলটো আছে, এটা ইনড'ৰ চুইমিং পুল আছে। চবৰ কাৰণে এলাও নহয়, মেম্বাৰ্ছ কাৰণে এলাও আছে যোনে যাত থাকে। আৰু এইফালে বহুতখিনি গেমছ আছে আৰু চব গেমছৰে আচলতে বেলেগ বেলেগ চাৰ্জ হয়, খেলিবৰ কাৰণে এক্সট্ৰা চাৰ্জ দিব লাগে, বাট এনেই খেলিব পাৰে তাত আচলতে। তাৰপিছত ৰুহিৰ লগতে আমিও এনেই অকণমান খেলিলোঁ, এইফালে গাড়ী চলালোঁ। আৰু ফিফ্থ ফ্ল'ৰত এখন ৰেষ্টুৰেণ্ট আছে, বাৰকাম ৰেষ্টুৰেণ্ট। এইখন ৰেষ্টুৰেণ্ট অ'পেন ৰেষ্টুৰেণ্টো আছে আচলতে, অ'পেন বাহিৰতো বহিব পাৰে। দেন এইটো সোমাই এইটো এণ্ট্ৰেঞ্চ ভিউটো। তাৰপিছত আমি বহিছিলোঁ ফাৰ্ষ্ট ফ্ল'ৰ ৰেষ্টুৰেণ্টখনত, সেইখন অলপ সৰু হয়। তাৰপিছত আমি অৰ্ডাৰ কৰিছিলোঁ ষ্টাৰ্ট